বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি পুনৰ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ নতুনকৈ কেইটামান পদ মুকলি কৰিছে। তো এই পদখিনি ক'ৰ পৰা আহিছে আমি ভিডিঅ'টোত সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এই পদকেইটা মুকলি কৰিছে MDKG কলেজ ডিব্ৰুগড় আসামৰ ফালৰ পৰা। তো ইয়াতে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ কেইটামান পদ মুকলি কৰিছে। গ্ৰেড 3ৰ লাইব্ৰেৰী এছিষ্টেণ্ট, জুনিয়ৰ এছিষ্টেণ্ট, তো এনেকুৱা ধৰণৰ পদ মুকলি কৰিছে। আৰু গ্ৰেড 4ৰ অফিচ পিয়ন, লেবৰেটৰী বেয়াৰ, তো এনেকুৱা ধৰণৰ পদ মুকলি কৰিছে। আৰু কোৱালিফিকেশ্যনটো আপোনালোকে ইয়াতে চাব পাৰে, যিখিনি গ্ৰেড 3 পদ। তো সেই পদটোৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে, আপোনালোকে গ্ৰেজুৱেট কৰা হ'ব লাগিব, আৰ্টছ, ছায়েন্স, কমাৰ্চ, যিকোনো গ্ৰেজুৱেট কৰিলে ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু লগতে আপোনালোকৰ 3 মাহৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব, আৰু আছামিজ ইংলিছ টাইপিং সেইটো আপোনালোকে জানিব লাগিব। আৰু নেক্সট, যিখিনি আপোনালোকৰ গ্ৰেড 4 পদ, তো সেই গ্ৰেড 4 পদৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে, আপোনালোকে 8 পাছ হ'লে ইয়াতে আবেদন কৰিব পাৰিব। ইয়াতে কোনো ধৰণৰ মেক্সিমাম কোৱালিফিকেশ্যনৰ কথা উল্লেখ কৰা নাই। যিসকলে ডিগ্ৰী পাছ কৰিছে বা তাতকৈ অধিক কোৱালিফিকেশ্যন আছে, তেওঁলোকে ইয়াতে আবেদন কৰিব পাৰিব হয়তো। আৰু এই পদকেইটাৰ কাৰণে বয়সৰ সময়সীমা বিচাৰিছে, 18-40 বছৰ বয়সৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু যিখিনি ST SC কেণ্ডিডেট, তেওঁলোকে 5 বছৰ ৰিলেক্সেশ্যন থাকিব। আৰু যিখিনি OBC MOBC কেণ্ডিডেট, তেওঁলোকৰ কাৰণে 3 বছৰ। আৰু যিখিনি PWD কেণ্ডিডেট, তেওঁলোকৰ কাৰণে 10 বছৰ। তো এনেকুৱা ধৰণে ইয়াতে বয়সৰ সময়সীমাখিনি দি দিছে, আপোনালোকে ইয়াতে ভালদৰে চাই ল'ব। তো যিহেতু এই এডভাৰ্টাইজমেণ্টখন যোৱাকালি প্ৰকাশ পাইছিল, তো যোৱাকালিৰ পৰা আপোনালোকৰ হাতত 15 দিন সময় দিছে। তো ইয়াতে আপোনালোকে দেখা পাইছে, তো 15 দিনৰ ভিতৰত ইয়াতে আপোনালোকে অফলাইন আপোনালোকে আবেদন কৰিব লাগিব। তো যিসকল বন্ধু বান্ধৱী ইয়াতে আবেদন কৰিম বুলি ভাবি আছে, তেওঁলোকে ফুল এডভাৰ্টাইজমেণ্টখন এবাৰ ভালদৰে পঢ়ি চাব। তো ভিডিঅ'টো এইখিনি আছিল আপোনালোকক দিবৰ বাবে। ধন্যবাদ।